আট বিঘা ফিশারি, এই ফিশারিটোত দানা দিছোঁ। এই ফিশারিখনৰ দানা কেনেকৈ দিয়া হয়, নেট বান্ধিছোঁ, নেটৰ ভিতৰতে এনেকৈ দানা দিছোঁ, মাছে খাই আছে। তো চাওক, মাছক দানা দিছোঁ, মাছে পুৰা ধৰিছে। ফিচাৰীটো দেখাইছোঁ, 8 বিঘা ফিচাৰীত মাছ দিছোঁ 5,000। 5,000 ৰৌ দিছোঁ, 3 মাহত 1 কেজি হ'ব। মাছটো দিয়া হ'ল আজি 1 সপ্তাহমান হৈছে। এটা মাছ 1 পোৱা 300 গ্ৰাম এনেকুৱা ওজনৰ মাছ দিছোঁ। এইটো মাছ 3 মাহত 1 কেজি হ'ব। বাহুবিলাক হ'ব 3 কেজি। এতিয়া দিয়া হৈছে কেজিত 3টা। মাছে দানা খাই আছে। আৰু এখন ফিচাৰীত মাছ ধৰি আছোঁ, এইটো পোনা মাছ। সেই ফিচাৰীটো দেখাম বাৰু, এইটো ভিডিঅ'টো দেখিব পাৰিব। মানুহ লৈ থৈ আহিছোঁ, মানুহে মাৰি আছে মাছ। ফিচাৰীখনত গৈ আছোঁ বাৰু, আপোনালোকে দেখিব পাৰিব। সেইটো ফিচাৰীতে আপোনালোকে পোনা চাব পাৰিব। ফিচাৰীত পানী দিবলৈ এইটো ৱাটাৰ পাম্প হয়, এইটো মেচিন। এই পাপ কোনাই বড়নি এই যে ট্রেক্টরের গোটা আছে।